বিধানসভা নহয় যেন একশন সিনেমা। মায়ে কৈছে যা সন্মান, যোনে সন্মান দিয়ে সন্মান দিবি, আর যোনে অভদ্রামি করে তাক পুরা দিবি, আর হি যিমান দিয়ে তাতকে অল্প বেশি দিবি। বিধানসভাত সিনেমার দরে সংলাপ। মই বেয়া অভদ্র কৈছো নয়, মই যদি আপনি জিতি যায় তাতকে এনেকাই দিম নহয়, মই নিদিব নকৰিব। সদনৰ মজিয়াত এংগ্ৰি ইয়ং মেন ৰূপত বিধায়ক ৰূপজ্যোতি কুৰ্মী। এইবোৰ লাগি নলব, এইবোৰ নলব নলব, মই কৈছো না মুখ খোলাই নলব, হিচাচাৰ আৰু ভিকক এনেকাকে এনেকা নকৰিব। নিজৰ পৰিচয় নিজে দিছে ৰূপজ্যোতি কুৰ্মীয়ে। মই বেয়া অভদ্ৰ কৈছো নহয়, মই যদি আপুনি জিতি যায় তাতকে এনেকাই দিম নহয়, মই বেয়া অভদ্ৰ কৈছো নহয়। অৱশ্যে মৰিয়নিৰ কংগ্ৰেছী বিধায়কগৰাকীক আগৰে পৰাই বহুতে জানে। খং উঠিলে ৰাজীৱ ভৱনত হাইকমাণ্ডৰ বিৰুদ্ধে অকলেই ধৰ্ণাত বহা ৰূপজ্যোতি কুৰ্মীৰ খং উঠিল এইবাৰ বিজেপি বিধায়কসকলৰ ওপৰত। হওঁতে বিধায়কগৰাকীৰ প্ৰৱেশ আছিল তেনেই শান্ত সমাহিত। হৰিনাম লৈ ঘোষাৰে আৰম্ভ কৰিছিল দীৰ্ঘকালীন উন্নয়নৰ লক্ষ্য সম্পৰ্কীয় নিজৰ বক্তব্য। হৰে কৃষ্ণ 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 হৰে ৰাম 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 হৰে ৰাম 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 হৰে কৃষ্ণ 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 সৃষ্টিকৰ্তা ঈশ্বৰ ভগৱানৰ নাম লৈ মই বক্তব্য দাঙি ধৰিব লৈছোঁ। পিছে এছ ডি জি সম্পৰ্কীয় বক্তব্যটো শাসকীয় দলক কটাক্ষ কৰিবলৈ নেৰিলে বিধায়কগৰাকীয়ে। প্ৰথম এটা উল্লেখ আছে এছ ডি জি, মই কিতাপলৈ যাব বিচৰা নাই, ইয়াত লিখা আছে এভৰিথিং ফৰ এভৰিৱান বাই এভৰিৱান। কিন্তু গণতান্ত্ৰিক দেশত ৰাইজে প্ৰতিবাদ কৰিব, কিন্তু বৰ্তমান বিজেপি মিত্ৰজোঁট চৰকাৰখনে আহিয়ে ৰহাত এইমছ লাগে বুলি দাবী কৰিবলৈ অহা, কোনো লাঠি পাথৰ বা বন্দুকটো নাছিলেই, হাত খালী খালী প্ৰতিবাদ কৰিব আহিছিলে গণতান্ত্ৰিকভাৱে। আৰম্ভণি কৰিলে বৰ্তমান বিজেপি মিত্ৰজোঁট চৰকাৰে তাত গুলিয়াই পেলাই এজন লগ মাৰি দিলে, আৰু এই দুবছৰ শেহতীয়াকৈ ডিমা হাছক আন্দোলন কৰিবলৈ অসমৰ মাটি ৰক্ষণাবেক্ষণ দিব লাগে বুলি কৈ পেলাই ৰক্ষণাবেক্ষণ দিবলৈ পেলাই তাত আহিছিল, তাত আকৌ গুলিয়াই মাৰিলে। এই দুবছৰত আমি কাৰ্যকাল দেখা পালোঁ, লগে লগে তীব্ৰ হুলস্থুল। মই এটা কথা নাই যদি ৱাটাৰ কেনন নাই, মোৰ বিধায়কৰ পুঁজিয়ে লাগিলে মই এমাহৰ দমা দি দিম, ৱাটাৰ কেনন কিনি পেলাই আপোনালোকক প্ৰস্তুত ৰাখক অসম চৰকাৰে। ইমান মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে সদনত দৌৰা দৌৰিকৈ প্ৰৱেশ কৰি শান্ত কৰাৰ চেষ্টা চলালে মিত্ৰজোঁটৰ বিধায়কসকলক। পৰিস্থিতি খাম কাটিল, পুনৰ ভাষণ আৰম্ভ কুৰ্মীৰ। সমান্তৰালকৈ চলি থাকিল শাসকীয় বিধায়কৰ ইতিকিংসূচক মন্তব্য, আৰু এইবাৰ সেই বিশেষ ডায়লগ বিধায়কগৰাকীৰ। মই ইংলিছ মিডিয়াম স্কুলত পঢ়া, দুখনকৈ সাস্থানৰ কিতাপ পঢ়ি আহিছোঁ, তেনেকুৱা কমেণ্ট পাছ কৰিলে কিবা বুজি নোপোৱা বুলি বুজে নাই। মোৰ মায়ে কৈছিল এটা সময়ত, তই বহুত ভাল সন্তান আৰু তই বহুত ডাঙৰ মানুহ হ'ব পাৰি, আজি মই তিনিবাৰ এম এল এ, মোক মানে এই এনেকুৱা কমেণ্ট পাছ কৰি নল'ব, এনেকুৱা খোলাই নল'ব, এনেকুৱা কমেণ্ট পাছ নকৰিব। খং যেন নকমিবই বিধায়কগৰাকীৰ, বুজা নাই। মোৰ মায়ে কৈছিল যা সন্মান, যোনে সন্মান দিয়ে সন্মান দিবি, আৰু যোনে অভদ্ৰামি কৰে তাক পুৰা দিবি, আৰু সি যিমান দিয়ে তাতকৈ অলপ বেছি দিবি, সেইকাৰণে আমি প্ৰস্তুত কিন্তু বেয়াকৈ দিবলৈ নাই। নমিন মই বেয়া অভদ্ৰ কৈছো নহয়, মই যদি আপুনি জিতি যায় তাতকৈ এনেকুৱাই দিম নহয়, মই নিদিব নকৰিব, এইবোৰ লাগি নল'ব। অৱশেষত যেনিবা অধ্যক্ষৰ হস্তক্ষেপত খাম কাটিল বিষয়টো। ৰূপজ্যোতি কুৰ্মীৰ দৰে ডায়লগ নকলেও সদনত কবিতা আওৰালে বিজেপি বিধায়ক গুৰুজ্যোতি দাসেও। মই জানো বহুদিনৰ আগে নদীখনে কথা কৈছিল, কিন্তু সি যেতিয়া বুজি পালে দুখৰ প্ৰতি